কচু এনেকৈ পাক খাতে কচু বে খাই এনেকৈ কুমলীয়া কচু তেল দি বইলকৈ বনাম বাইদেউ কেম্পাটো বাইদেউ বনায় সম্পূৰ্ণ মই বনালোঁ বাইদেৱে কয় তেল চেল নিদিয়াকৈ ভাপতে বান্ধি সিজাই এনেকৈ বইলকৈ বনাই ময়ো আজি তেনেকৈয়ে বনাম কচু ভালকৈ বাচি ল'ব আপোনালোকে কচু লাগে এনেকৈ মই এয়া বাচি লচি খিলাই খেলাই ধুম ধুই মেলি কাটিম আৰু কচুখিনি মই ধুলোঁ ধুই মেলি কচু মই থাকোঁ কিছুমান বাকলি গুচাই মানে হেৰিটো চুচটো গুচাই আৰু মই নুগুচাওঁ নুগুচাকৈ বনাওঁ কচুখিনি এনেকৈ মাটি বান্ধিলে এনেকৈ কাটিলোঁতে সেনেকৈ কাটি ল'লোঁ এইদৰে লগতে দেখালোঁ আপোনালোকে সেনেকৈ কাটি ল'ব কেৰাহীত মই তেল চেল নিদি তেল নিদিয়াকৈ বনাম ভাপত আপোনাৰ যে এই নহৰু দুকুটা লৈছোঁ এয়া বিলাহী বাৰিকণ বিলাহীও আছে লাগিছিল দুটামান চিঙি আনিছোঁ জলকীয়া লৈছোঁ আজি মই ৰেচিপিটো বাৰু আমাৰ ওচৰৰ বাইদেউজনী বনাই নহয় ভাপতে বনাই খাই কিন্তু খাই ভাল লাগে তেল চেল নিদিয়াকৈ এই নহৰু দুকুটা ইয়াতে দি দিছোঁ এনেকৈ তেলতে তেল তেল দিয়া নাই তেল আহি আছে আহ অলপমান হেৰি কৰি দিছোঁ তাৰপিছত ইয়াতে হেৰি কৰিলে মই কচুখিনি দি দিছোঁ ভালদৰে বনাম কচু দিছোঁ যাম কচুখিনি ইয়াতে পানী দিম অলপমান এতিয়া কচুখিনি দি লৈ কচু দিলোঁ দেখি ইয়াতে কচু নাই দিওঁ তেতিয়া তেল চেল নাই দিয়া সেয়া পানী দিছোঁ পানী দি সিজাম এনেকৈ পানী এনেকৈ অলপমান দি দিছোঁ তাৰপিছত দিলোঁ দেখিলোঁ তাৰপিছত এই জলকীয়াকেইটা জলকীয়াকেইটা দি দিছোঁ এয়া এইটো কচু আপোনালোকে অলপ টেঙা দিব এখন বিলাহী দি দিছোঁ বিলাহীকেইটা এনেকৈ দি দিছোঁ ধুই লোৱা আছে তো অলপ ডাঙৰ যিহেতু কাটি দিয়ে আৰু বিলাহীকেইটা ভিতৰে ফালি দিছোঁ ইয়াতে ভাপতে হ'ব দিম দে পিনে বিলাহী এনেকৈ কাটি দিছোঁ বিলাহীকেইটা অলপমান ইয়াত এনেকৈ নিমখ অলপ দিওঁ নিমখ বেছি নিদিওঁ আপতে সিজিব দি তেল নামাৰোঁ তেল নামাৰোঁ এনেকৈ হৈ যাব এতিয়া দি দিওঁ সিজাও অলপ দেৰি পিছত চাওঁ আৰু ধানখন দি পিছত মই এয়া মাছ আছে মাছৰ মথা এটা দিম ভাঙি দিম পিছত এয়া ভাজি থোৱা আছে মাছৰ মাথাটো এইখিনি এয়া দেখিছোঁ বইল হৈছোঁ উতলিয়ালৈ অলপ দেৰি পিছত আৰু অলপ সিজক ভাপতে পাছত তেনেকৈ কৈছোঁ ভাঙি দি দিম আৰু দেখা পাব আপোনালোকে মই তেল চেল নিদিয়া কেনেকৈ বনাইছোঁ আপোনালোকেও বনাই খাব দিওঁ মই কৈছো নহয় মৰ্মে নাজানিছিলোঁ আগতে তেল দি বনাইছিলোঁ ওচৰৰ বাইদেউজনীয়ে এনেকৈ বনাওঁ বাইদেউৰ কাৰণে শিকিছোঁ সিহঁতে এনেকৈ বনাইছোঁ আৰু আপোনালোকেও বনাব খাই চাব নাপায় কিন্তু টেঙা চেঙা দি দিব বিলাহী চু মই এনেকৈ বিলাই দিছোঁ আৰু বেলেগ মছলা দৰকাৰ নাই আৰু তেলো দৰকাৰ নাই আৰু আউলি যাব বস্তু বস্তুখিনি এতিয়া ধৰি লওক সিজি আছে ভাততে সেইকাৰণে আঢাকাখন ঢাকি দিওঁ তাৰপিছত সিজিব দিওঁ অলপ টাইম লাগিব আৰু এনেকৈ পানী পুন্দিটো পুহিব লাগিব এনেকুৱা হয় চাব আপোনালোকে এনেকৈ বনাই খাব তেল চেল নোহোৱাকৈ পানী ৰুই হালধি চালধি দিয়া নাই দেই বিলাহীয়ে দিছোঁ আৰু হালধি দিয়া নাই বুলি কৈছোঁ আৰু ইয়াতে ভাপত তেল চেল নোহোৱাকৈ বনাইছোঁ মই কৈছোঁ ওচৰৰ বাইদেউজনী এনেকৈ বনাই তেল চেনি দিয়ে মই তেনেকৈয়ে শিকিছোঁ আৰু আগতে তেল দিয়ে বনাওঁ মাৰি দিওঁ অঁ মাৰি দিওঁ অলপমান জলেকুৱা গুৰি আছে জালকীয়া গুৰিও দিম এতিয়া জলকীয়া দিলোঁ দিছে তেল কিন্তু মই একেবাৰে নাই দিয়া মই দিছোঁ নহয় ভণ্টি ডি একে আনিছিলে তাৰ পায় পাহাৰীয়া কচু বুলি আছে কোনোবা ওচৰ পোৱাত সেনেকৈ কচু তেনেকুৱা সেইটো মই খাব পাৰি এনেকৈয়ে বনায় ভাগে পিছত মই তেতিয়া বনাইছোঁ অকণমান এয়া জাল পাওঁ বুলি দিছোঁ যি জ্বলা বেছিকৈ কৰিলে জালুক বুলি সেই জ্বলা খাই

তৰকাৰী তেল নিদিয়াকৈ এনেকৈ বনাই খাব তেল নথকা মই আছো দিয়ক এনেকৈ কচু তেনেকৈ খালোঁ ভাল লাগে তাৰপৰা নিমখ আপোনালোকে জোখমতে দিব বেছিকৈ বনালে বেছিকৈ দিব এনেকৈ মছলা দুটা তিনিটা দি ঘৰ খাব মানুহ এনেকৈ মই বেচিপি দিলোঁ কচু ৰেচিপি মইলৈকে খাব ভিডিঅ'টো ভাল লাগিলে ক'ব লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাই খাব তেনেদিয়াকৈ চাপতে সিজাই মাছটো পিছত অলপ ফ্ৰাই কৰা দেইটো ভকত বনাব নহয় এনেকৈ মন বস্তু তৰকাৰী বনালোঁ আজি